নমস্কাৰ। মই ৰঞ্জনাই মোৰ পাকঘৰ ৰঞ্জনাছ কিচেনলৈ সকলোকে স্বাগতম জনাইছো। কেইদিনমান বিৰতিৰ অন্তত আজি আকৌ আহিলো আপোনালোকসকলে ৰেচিপিৰ ভিডিঅ'লৈ। এতিয়াৰ পৰা আগৰ দৰে ভিডিঅ' দি যাম। আজি মই বনাবলৈ লৈছো টেঙামৰাৰ সৈতে মাছৰ আঞ্জা। তেনে সহজ সাধাৰণ এটি ৰেচিপি, তাকেই মই অকণমান বেলেগ ধৰণে বনাবলৈ চেষ্টা কৰিছো। কাৰণটো হ'ল আমাৰ সৰু ল'ৰা ছোৱালীবোৰে শাক পাতজাতীয় পাচলিবোৰ খাবলৈ মন নকৰে, গতিকে মই আজি এই প্ৰণালীটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকৰ যদি ল'ৰা ছোৱালীয়ে এই শাক পাত খাবলৈ মন নকৰে, তেতিয়াহ'লে এইবাৰ গৰমত এনেদৰে টেঙামৰা মাছৰ আঞ্জা বনাই খোৱাবচোন, নিশ্চয় তেওঁলোকে ভাল পাব বুলি মোৰ বিশ্বাস। বিতংকৈ জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাব, যদি ভাল পায় লাইক এটা কৰি দিব আৰু কেনে পালে কমেণ্ট কৰি জনাবচোন, ভাল লাগিব। আচলতে লাইক কমেণ্টবোৰে আমাক উৎসাহ যোগায় কিবা এটা কৰিবৰ বাবে। আৰু নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া আপোনালোকে মোৰ পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ লগে লগে পাই যাব। বাৰু তেতিয়াহ'লে এতিয়া বলক পাকঘৰলৈ যাওঁ আৰু বনোৱা আৰম্ভ কৰোঁ। এয়া হ'ল টেঙামৰাৰ পাত। পাতখিনি মই ভালদৰে বাছি পৰিষ্কাৰকৈ ধুই লৈছোঁ আৰু ধুই লৈ মই এতিয়া ইয়াত এনেদৰে মিক্সি জাৰত দি অলপমান পেষ্ট কৰি ল'ম। এয়া মোৰ টেঙাখিনি পাতখিনি পেষ্ট কৰা হৈ গ'ল। এতিয়া আনফালে কেৰাহীখন পাতি দিছোঁ আৰু তাতে মই এতিয়া মিঠাতেল দি দিছোঁ আৰু তেল মই একেবাৰে কম কৰি দিম। এতিয়া তেলখিনি গৰম হোৱাৰ পাছত মই এচিকুটমান তাত নিমখ দি দিছোঁ। আচলতে এনেদৰে নিমখ দি ভালদৰে মিলাই দিছোঁ। এনেকৈ কৰিলে মাছখিনি ভজাৰ সময়ত কেৰাহীত তলত লাগি নধৰে। এতিয়া মাছকেইপিচ ভাজি ল'ম। নিমখ হালধি সানি লৈছিলোঁ আগতেই। মাছকেইপিচ মই একেবাৰে সামান্যহে ভাজিম, ৰঙা কৰি নাপেলাওঁ। হিলুটি হিলুটি কৰিয়ে 2 মিনিটমান ভাজিম মাত্ৰ। এয়া মোৰ মাছ ভজা হৈ গৈছে। এতিয়া এনেদৰে বাকীকেইপিচ মাছো ভাজি ল'ম আৰু তেল যিহেতু মই একেবাৰে কম কৰি দিছোঁ, গতিকে এপিচ এপিচকৈ পিছৰ মাছখিনি এপিচ এপিচকৈ ভাজিব লাগিব। এয়া মোৰ মাছ ভজা হৈ গ'ল। এতিয়া সেইখিনি তেলতে মই এয়া কেইটামান মেথি গুটি দি দিছোঁ। মেথি গুটিকেইটা এতিয়া ৰঙচুৱা হোৱাৰ পিছত কেইটামান মই কেঁচা জলকীয়া দি দিছোঁ আৰু জলকীয়াকেইটা এনেদৰে মাজত ফালি লৈছোঁ। জ্বলা আপোনালোকৰ নিজৰ সোৱাদ অনুযায়ী দিব। মোৰ জলকীয়াকেইটা ডাঙৰ যদিও জ্বলা কমটি, সেয়ে মই দি দিছোঁ। এতিয়া মই আন্দাজমতে নিমখ আৰু হালধিও দি দিছোঁ সেই তেলতেই, আৰু গেছৰ ফ্লেমটো ল' কৰি থোৱা আছে। এতিয়া মিলাই দিলোঁ হালধি নিমখখিনি আৰু এতিয়া এয়া পেষ্ট কৰি থোৱা টেঙামৰাৰ পাতখিনি দি দিছোঁ। পাতখিনি দি ভালদৰে মিলাই আৰু নিজৰ জোখমতে এতিয়া আন্দাজমতে পানী দি দিম। পানী আপোনালোকে নিজৰ নিজৰ পৰিমাণ অনুসৰি দিব। মই মোৰ 4 মানুহৰ জোখেৰে বনৰ জোখেৰে দিছোঁ পানী। এতিয়া পানীখিনি দি ভালদৰে মিলাই অকণমান উতল অহাৰ পাছতেই মাছকেইপিচ দি দিম আৰু মাছকেইপিচ দিয়াৰ পাছত মই 5 মিনিটমান মিডিয়াম ফ্লেমত উতল আহিবলৈ দিম। এইখিনি অৱস্থাত মই ঢাকন মাৰি নিদিওঁ। এতিয়া মোৰ আঞ্জাখন সুন্দৰকৈ উতল আহিছে, অকণমান ডাঠো হৈ গৈছে। এতিয়া মই ইয়াতে 1 চামুচ চাউলৰ গুড়ি লৈছোঁ আৰু ঠাণ্ডা পানী লৈছোঁ। ঠাণ্ডা পানী দি ভালদৰে মিলাই তাতে দি দিম। চাব যাতে কোনো গোটা ৰৈ নাযায়, খুব ভালকৈ মিলাই ল'ব। মিলাই লৈ এনেদৰে চাউলৰ গুড়িৰ পানীখিনি এনেদৰে দি পুনৰ ভালদৰে মিলাই এতিয়া 3-4 মিনিটমান একেবাৰে ল' ফ্লেমত এনেদৰে থোৱাৰ পিছতেই মোৰ টেঙামৰা মাছৰ আঞ্জা এতিয়া আজি ৰেডি হৈ যাব। আপোনালোকেও এতিয়া এনেদৰে এবাৰ বনাই খাই সোৱাদ লৈ চাবচোন, নিশ্চয় ভাল পাব বুলি মোৰ বিশ্বাস। এয়া ইতিমধ্যে 3-4 মিনিটৰ পিছত মোৰ এয়া আঞ্জাখন ৰেডি হৈ গৈছে। গেছটো অফ কৰি দিলোঁ। এতিয়া গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পৰা হৈ গ'ল।
আজি লৈ আহিছো এনেধৰণৰ এটি নতুন ৰেচিপিৰ ভিডিঅ'ৰ সৈতে। পুনৰ লগ পাম, তেতিয়ালৈকে সকলোৱে ভালে থাকক, কুশলে থাকক, হাঁহি থাকক। সেয়া আশাৰে ধন্যবাদ।